হয় বাৰিষা অহাৰ লগে লগে এক যি নদীকাষৰীয়া একাংশ লোক ইয়াতে বসতি স্থাপন কৰি আছে সেই লোকসকল কিন্তু বালিষা অহাৰ লগে লগে তেওঁলোকৰ মনবিলাক যেন কঁপি উঠে কোন মুহূৰ্তত তেওঁলোকৰ ঘৰৰ ভিতৰত পানী সোমাই কোন মুহূৰ্তত তেওঁলোকৰ খেতি পথাৰত ডুবাই পেলাই সেই এক শংকাত তেওঁলোক দিন অতিবাহিত কৰিবলগীয়া হৈছে বিভিন্ন সময়ত এই স্থানীয় লোকসকলে কিন্তু বাৰে বাৰে জলসম্পদ বিভাগক বিভাগক বাৰে বাৰে দাবী জনাই অহাৰ পিছতে কিন্তু তেওঁলোকে এটা ভাল মথাউৰি এটা তেওঁলোকে আজিলৈকে নাপালে এই মুহূৰ্তত মই উপস্থিত আছো যি লখিপুৰৰ ৰংচাই জুরিগা পালপলা গাত উপস্থিত আছে আর ইয়াতে প্রথমতে আমার প্রাক নিজ দর্শকের নিশ্চয় দেখিছে এখন নদী যিটো যিখন নদীৰ নাম হৈছে জিঞ্জিৰাম নদী আৰু এই জিঞ্জিৰাম নদীৰ নদীৰে পানী বহি আছে এতিয়া বাৰিষা সময়ত আৰু এই বাৰিষা সময়ত কিন্তু ইয়াতে জিঞ্জিৰাম নদীৰ কাষত এটা মথাউৰি আছে আৰু নিশ্চয় আমাৰ পাক নিজৰ দৰ্শকে দেখিছে মথাউৰি আৰু মথাউৰিটো কিন্তু বাৰে বাৰে বছৰে বছৰে কিন্তু এই মথাউৰিটো নিৰ্মাণ কৰি আহিছে অহাৰ পিছতে কিন্তু বাৰিষাৰ লগে লগে এই মথাউৰিটো ভাঙি যায় যাৰ ফলত কিন্তু এতিয়া স্থানীয় ৰাইজ দিশাৰা হৈ পৰিছে ইয়াৰে স্থানীয় ৰাইজসকলে কিন্তু যি কৃষিভূমি আছে সেই কৃষিভূমিত তেওঁলোকে খেতি কৰাৰ পৰা বিৰত থাকিবলগীয়া হৈছে কাৰণ কিয় বানপানী সোমাই হুৰা হুৰে বানপানী সোমাই পেলাই এই কৃষিভূমি ডুবাই পেলাই তাৰ লগে লগে কিন্তু যি ইয়াতে যিসকল স্থানীয় বাসিন্দা আছে সেই বাসিন্দাসকলৰ কিন্তু ঘৰবিলাক বুঢ়াই পেলাই আৰু যাৰ ফলত কিন্তু বাৰিষা অহাৰ লগে লগে তেওঁলোকে শংকিত হৈ পৰে আৰু ইয়াতে মোৰ একাংশ লোক আছে ইয়াৰে স্থানীয় লোক আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম দাদা আপোনাৰ ইয়াতে ঘৰ হয় মোৰ নমস্কাৰ ল'ব মোৰ এই জুৰিগাঁও পালপাৰাতে ঘৰ আপোনালোকক আমি আমাৰ জুৰিগাঁও পালপাৰা গাঁৱৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছো আহি আমাৰ ইয়াৰ খবৰ মানে পৰিৱেশন কৰাৰ কাৰণে এইটো পোনপ্ৰথমে এইটো দুহেজাৰ চাৰি চনত বানটো ছিঙি যায় বৰবলাৰ যিটো মানে বানপানীৰ যিটো মানে হেৰি আহিছিলে তেতিয়া ছিঙি যায় এইখন মথাউৰি ছিঙি যোৱাৰ ফলত আমাৰ জুৰিগাঁও বাবৰপেটে গাঁও পঞ্চায়তৰ অত্ৰ অঞ্চল পানীত পানীৰ তলত পৰি ৰয় যাৰ ফলত আমাৰ এই অঞ্চলৰ মানুহবিলাকে খেতি বাতি একো কৰিব নোৱাৰে ঘৰ গৃহবিলাকক পানীৰ তলত পৰি থাকে তেতিয়া মানুহবিলাকে মানে নিজৰ গৃহৰ পৰা স্থান্তৰিত হৈ ঔষ ঠাইত স্কুলত যাব লগা হয় আৰু এনেকৈ এই জুৰিগাঁও পালপাৰা এই মাথাউৰিটো আপোনাৰ জুৰিগাঁও চাৰি চনৰ দুহেজাৰ চাৰি চনৰ পিছৰ পৰা নহ'লেও পাঁচবাৰমান আপোনাৰ ছয় লাখ পাঁচ লাখ এনেকৈ স্কীমৰ মানে আপোনাৰ ৰিপেয়াৰ কৰি আহি আছে এইবিলাক ব্লকৰ মানে এনৰেগা স্কীমত ধৰিছে এনড্ৰেগা স্কীমত ধৰাৰ লগে লগে এই বালি মাটিৰে মটৰটো নিৰ্মাণ কৰে তাৰপিছত যিটো জিঞ্জিৰামৰ ঢলপানী পাহাৰীয়া পানী সেইটো অলপ কেইদিনমানৰ উটুৱাই লৈ গুচি যায় যাৰ ফলত পিছফালে যদি পানী সোমাই এই পালপাৰা গাঁৱত প্ৰত্যেক ঘৰে ঘৰে পানী সোমাই যায় জলসম্পদ যিহেতু এটা আছে জলসম্পদ বিভাগক জনাইছে বহুতবাৰ জনাইছো আমি এম এল এ থ্ৰ দি জনাইছো কিন্তু আহিব আহিব বুলি কয় এবাৰো অহা নাই জলসম্পদ বিভাগৰ নাই নাই অহা নাই ইয়াতে খবৰে লোৱা নাই ইমান এটা বৃহত্তৰ অঞ্চল জুৰিগাঁও বাবুৰপিটা অঞ্চল ইয়াতে চাওক আপোনালোকে কমচে কম পঞ্চাছ বিঘামান মাটি হ'ব পানীৰ তলতে ইয়াত আছে তাৰপিছত জুৰিগাঁও মুছলিমপাৰা জুৰিগাঁও বৰমপাৰা ৰাস্তাটো ভাঙি গৈছে এই মাথাটো ভাঙাৰ ফলত ইয়াৰ পানী যায় জুৰিগাঁও গৰমৰ পৰা যিটো হয় নিশ্চিত আমাৰ যি সাম্প্ৰতিক দৃশ্য সেই দৃশ্য মই আমাৰ প্ৰাকৃতিক দৰ্শকক সকলোৱে দেখুৱাৰ কাৰণে যত্ন কৰিম যিটো মথাউৰি আপোনালোকে নিশ্চয় দেখিছে যি মথাউৰি এই মথাউৰিটো কিন্তু এইটো বাৰিষাই বাৰিষা ঢলপানি এই মথাউৰিটো উটাই আনিছে আৰু যাৰ ফলত কিন্তু বৰ প্ৰতি বছৰে এই মথাউৰিটো নিৰ্মাণ কৰে আৰু যি নিৰ্মাণ কৰি আহিছে সেই নিৰ্মাণ কিন্তু মথাউৰিটো যি যেনেধৰণে নিৰ্মাণ কৰিব লাগে আচলতে তেনেধৰণে নকৰে তেওঁলোকে যিসকলে নিৰ্মাণ কৰি আহিছে সেই তেওঁলোকে কিন্তু এই মথাউৰিটো অকল বালি মাটিৰে নিৰ্মাণ কৰে যাৰ ফলত বাৰিষা হোৱাৰ লগে লগে এই মথাউৰিটো ভাঙি যায় এক প্ৰক এক কথাত কবলৈ গলে এয়া কিৰতি গাইত পৰিণত হোৱা বুলি এই মুহূৰ্তত ক'ব লাগিব কাৰণ কিয় প্ৰতি বছৰে প্ৰতি বছৰে লক্ষ লক্ষ টকা এই মথাউৰিৰ নামত আৱণ্টন দি আহিছে কিন্তু মথাউৰিটো আৱণ্টন দিয়াৰ পিছতে কিন্তু এই মথাউৰি ছিঙি যায় যাৰ ফলত কিন্তু আজি এই ইয়াৰে যিসকল স্থানীয় লোক আছে এই স্থানীয় লোকসকলে যথেষ্ট দুৰ্যোগৰ সন্মুখীন হ'ব লগা হৈছে বাৰিষা অহাৰ লগে লগে তেওঁলোকৰ মনবিলাক যেন পপি উঠে আতংকত পপি উঠে কোন মুহূৰ্তত তেওঁলোকে নিজৰ ঘৰ নিজৰ আপোন ঘৰখন এৰি ওখ ঠাইত আশ্ৰয় ল'ব লগা হয় বা নিজ যি খেতি বাতি গছৰ যি যি ভাতমুঠি ওলাৰ যি তেওঁলোকৰ চিন্তা চৰ্চা থাকে খেতি মাটিৰ জৰিয়তে সেই কিন্তু সেইখিনিও কিন্তু তেওঁলোকে আজিলৈকে কৰিব পৰা নাই যাৰ ফলত কিন্তু এতিয়া ত্ৰাক্ষিত হৈ পৰিছে ইয়াৰ স্থানীয় লোক আৰু যিহেতু এইবাৰো বাৰিষা আহিছে এই বাৰিষাৰ সময়তে কিন্তু এতিয়ালৈকে কিন্তু এই মথাউৰি যি কাম সেই কামৰ কিন্তু আজিলৈকে নকৰিলে এনে যাৰ ফলত কিন্তু এতিয়া সমস্যাত পৰিছে আপোনাৰ কাষলৈ আহিছোঁ যিহেতু আপোনাৰ ইয়াত এখন প্ৰতি বছৰে নিশ্চয় মথাউৰিটো নিৰ্মাণ কৰে হয় নিৰ্মাণ কৰাৰ পিছত আচলতে কি কাৰণত ভাঙি যায় তেনেকুৱা ভাঙি যায় মানে মাথাউৰিখন আমাৰ বালি মাটি আৰু কিবা কিবি কে বান্ধে সেইটো বান্ধটো নাথাকে পানী ঢলপানী যেতিয়া আহি মানে অভাৰ অভাৰ ফ্লাড হৈ যায় তেতিয়া মানে মাথা বুলি উটুৱাই লৈ মানে যায় আৰু ইয়াৰ কাৰণে আমি এই দুখীয়া এই গাঁৱৰ দুখীয়া মানে ৰাইজ ৰাইজে মানে শাস্তিভোগ কৰিব লগা মানে স্কুল বা ওখ ঠাইত ভূমিকা লৈ আহিছে এই মুহূৰ্তত তেওঁলোকক কি ক'ব আপোনালোকে হয় আমি তেওঁলোকক চৰকাৰক বিশেষ মানে অনুৰোধ জনাওঁ যে আমাক এই দুখীয়া গাঁৱৰ মানে পৰিয়ালক চৰকাৰে যাতে অলপ চাই আৰু সেইবাবে চৰকাৰক মই অনুৰোধ জনালো আৰু হয় নিশ্চিতভাৱে যে আচলতে এক কথা এটা কথা স্পষ্ট হৈ পৰিছে যে এয়া যি পালপৰা যি জুৰিগাঁও পালপৰা যি মথাউৰি এই মথাউৰিটো কিন্তু আচলতে এক ক্ষীৰতীকাৰ পৰিণত হৈছে প্ৰতি বছৰে কিন্তু এই মথাউৰি নামত লক্ষ লক্ষ টকা আৱণ্টন দি আহি আহিছে আৰু আবণ্টন দিয়াৰ পিছতেই কিন্তু মথাউৰিটো সামান্য পৰিমাণে কাম কৰি পেলাই তেওঁলোকে গোটেই লক্ষ লক্ষ টকা আম্মসাত কৰা বুলি এই মুহূৰ্তত ক'ব লাগিব কাৰণ কিয় এই যি স্থানীয় লোক আছে এই স্থানীয় লোকসকলে এইখিনি কথাকে ইয়াতে প্ৰতিপন্ন কৰিব খুজিছে আৰু প্ৰাক নিজৰ দৰ্শকো মই আৰু এটা দৃশ্য দেখুৱাৰ কাৰণে যত্ন কৰিম যি এতিয়া যি নদী দেখিছে আমাৰ নিশ্চয় দৰ্শকে তাক নিজৰ স্কিনত প্ৰত্যক্ষ কৰিছে যি জিঞ্জিৰাম নদী এই জিঞ্জিৰাম নদীৰে আচলতে যেতিয়া বৰষুণৰ পানী পাহাৰৰ পানীবিলাক হুৰা হুৰে নামি আহে আৰু নামি অহাৰ ফলত প্ৰবল সোৎ সোত বয় আৰু সোত বহাৰ লগে লগে কিন্তু এই যি মথাউৰি থাকে সেই মথাউৰিটো কিন্তু লগে লগে ভাঙি যায় যাৰ ফলত এই যি মথাউৰি এই মথাউৰিটো কিন্তু আচলতে খুব বৈজ্ঞানিক ভিত্তিত বৈজ্ঞানিক পদ্ধতিৰে উপযুক্তভাৱে এই মথাউৰি নিৰ্মাণ কৰাৰ কাৰণে ইয়াৰে স্থানীয় লোকসকলে দাবী জনাইছে আৰু বৰ্তমানৰ যি নতুন চৰকাৰ এই নতুন চৰকাৰখনক চৰকাৰৰ যি জলসম্পদ মন্ত্ৰী আহে জলসম্পদ মন্ত্ৰীক স্থানীয় লাইজে দাবী জনাইছে যাতে অতি শীঘ্ৰেই এই মথাউৰিটো নিৰ্মাণ কৰি এওঁলোকৰ যি দুখ দুৰ্দশা এই দুখ দুৰ্দশাখিনি যাতে মষিমূৰ কৰে তাৰ কাৰণে আহান জনাইছে